আহিছে এটি ভাল খবৰ ৰেলৱেত যিসকলে আবেদন কৰিছিলে গ্ৰুপ ডি বা বিভিন্ন পদত যিসকলে আবেদন কৰিছিল প্ৰায় 1 লাখৰ অধিক পোষ্ট আছিলে সেই পদসমূহত আবেদনৰ পিছত পৰীক্ষা কেতিয়া হ'ব তাক লৈ অনিশ্চয়তা হৈ আছিল কিন্তু আজি ৰেল মন্ত্ৰী পিয়ুষ গোয়েল ডাঙৰীয়াই এটি টুইট কৰিছে য'ত আপোনালোকে দেখিছে যে 15 ডিসেম্বৰৰ পৰা যি পৰীক্ষাসমূহ আছিল ৰেলৱেৰ যি পৰীক্ষা সেইসমূহ আৰম্ভ হৈ যাব আৰু যিসকলে আবেদন কৰিছিল তেওঁলোকৰ ইতিমধ্যে যি আবেদন আছিল সেইসমূহ তেওঁলোকে চোৱা হৈ গৈছে আমি এই ভিডিঅ'ত এখন নটিফিকেশন আপোনালোকক দেখাবলৈ ওলাইছো আহক আমি ভিডিঅ'টো আৰম্ভ কৰো নমস্কাৰ বন্ধুসকল আপোনালোকে চাই আছে AssamGovtSakari.com অফিচিয়েল ইউটিউব চেনেল আহক আমি নটিফিকেশন চাই লওঁ আপোনালোকে স্ক্ৰিনত দেখা পাইছে ইণ্ডিয়ান ৰেলৱেজ টু ষ্টাৰ্ট কম্পিউটাৰ বেছড টেষ্ট ফৰ নটিফাইড ভেকেন্সিজ ফ্ৰম 15th ডিসেম্বৰ 2020 এটি ভাল খবৰ যে 15 ডিসেম্বৰৰ পৰা যি ইণ্ডিয়ান ৰেলৱে যিসকলে আবেদন কৰিছিল বিভিন্ন পদ আছিল বহুত বেছি সংখ্যক পদ আছিল বহুতে আশাত আছিল কেতিয়া পৰীক্ষা হ'ব বিভিন্ন নটিফিকেশন বিভিন্ন সময়ত বিভিন্ন অনিশ্চয়তা দেখা দিছিল কেতিয়া পৰীক্ষা হ'ব কিন্তু এতিয়া আজিৰ তাৰিখত ইয়াৰ পিআইবি এখন ঘোষণা কৰিছে 5 ছেপ্টেম্বৰ অৰ্থাৎ 7 বজাত এখন নটিফিকেশন আপোনালোকে দেখিছে মিনিষ্ট্ৰী অফ ৰেলৱেৰ ফালৰ পৰা প্ৰকাশ কৰা হৈছে যে ইণ্ডিয়ান ৰেলৱেৰ যিসমূহ পৰীক্ষা আছিল 15 ডিসেম্বৰৰ পৰা আৰম্ভ হৈ যাব আৰু সেই পৰীক্ষাসমূহ কি হ'ব আপোনালোকে জানিছিলে কম্পিউটাৰ বেছড টেষ্ট হ'ব আৰু ইয়াতে 3 টাইপস অফ ভেকেন্সিৰ কথা কোৱা হৈছে কিমান ভেকেন্সি এতিয়া চাই লওক আপোনালোকে আমি যি কৈ আছিলো হেতুৱে যে ইণ্ডিয়ান ৰেলৱেজ had notified 3 types of vacancies these were 35,208 for NTPC non technical তাৰ পিছত আছিল 16634 isolated and ministerial categories stenographer text আৰু তাৰ পিছত আছিল 1,03,769 টা পোষ্ট আছিল লেভেল 1 ৰ বাবে যি গ্ৰেড 4 পোষ্ট হয় এনেদৰে বিভিন্ন ভেকেন্সি আছিল বহুত বেছি ভেকেন্সি আৰু কিমান সংখ্যক পাৰ্টিসিপেন্ট আছিল এপ্লিকেশন কিমান হৈছিল 2.40 crore অৰ্থাৎ 2,40 লাখ প্ৰাৰ্থী আবেদন কৰিছে এই ৰেলৱেৰ যিসমূহ পৰীক্ষা যিসমূহ পদ আছিল সেই পদসমূহত গতিকে বহুত সংখ্যক প্ৰাৰ্থী আবেদন কৰিছে বহুতে আশাত আছিল এটি ভাল খবৰ পৰীক্ষা হ'ব এতিয়া কম্পিউটাৰ বেছড টেষ্ট হ'ব সিবিটি আৰু এই সমূহ পৰীক্ষা যি আছিল এটো দেৰি হোৱাৰ কাৰণটো তেওঁলোকে কৈছে যে কোভিড-19ৰ যি পেণ্ডেমিক হয় তাৰ বাবে এনেকুৱা হৈছে লকডাউনৰ পৰিপ্ৰেক্ষিতত গতিকে এতিয়া যেহেতু সকলোখিনি খোলা হৈছে আনলক 4 চলি আছে গতিকে পৰীক্ষা আৰম্ভ হ'ব পিছৰ সময়ত আমি বিভিন্ন আৰু যেতিয়া নটিফিকেশন আহে তাৰ বিষয়ে আপোনালোকক জনাবলৈ চেষ্টা কৰিম আহাৰছে আপোনালোকে ভিডিঅটো ভাল পালে যদি ভাল পালে এটা লাইক কৰিব শেয়াৰ কৰিব লগতে আমাৰ চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰি লোৱা নাই আহাৰছে আপোনালোকে সাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ জয় অসম